মুহূর্তত এক ডাঙৰ খবৰ লৈ আহিছো জুনমণি ৰাভাৰ মাতৃ হঠাৎ অসুস্থ হৈ পৰিছে আসলতে জুনমণিৰ যি ৰহস্যজনক মৃত্যু এই মৃত্যুৰ পাছতে সমগ্র পৰিয়ালটো ঠুকৰ চা পৰিছে আৰু জুনমণি ৰাভাৰ মাতৃ এই মুহূৰ্তত অসুস্থ হৈ পৰিছে আৰু এই মুহূৰ্তত ফুল প্লেটৰ মাধ্যমে লৈ আহিছো এই ডাঙৰ খবৰটো হঠাৎ অসুস্থ হৈ পৰিছে জুনমণি ৰাভাৰ মাতৃ কাহিলিপাড়ার জুনমণির ঘরত হুকাকুল পরিবেশ আর জুনমণির বিয়োগর সহ্য করিব পারা নাই পরিয়ালটোয়ে কোনো পর্যায়ে কারণ সহ্য করিব নোৱাৰে পরিয়ালৰ এগৰাকী সদস্য আর পরিয়ালৰ এগৰাকী সদস্যৰ যি অকাল বিয়োগ এই অকাল বিয়োগ কোনো আসলতে সহ্য করিব নোৱাৰে আর এই মুহূর্তত কাহিলিপাড়াত এক হুকাকুল পরিবেশ হঠাৎ অসুস্থ হৈ পৰিছে জুনমণি ৰাভাৰ মাতৃ মই দেখুৱাইছো এয়া ফুল প্লেটৰ জৰিয়তে কাহিলিপাড়ার জুনমণির ঘৰত এই মুহূর্তত হুকাকুল এক পরিবেশ সেই দৃশ্য এই মুহূর্তত আমার সাংবাদিক রঞ্জন আছে মই রঞ্জনৰ কাষলৈ যাম কিন্তু প্রথমে ফুল প্লেটৰ মাধ্যমে মই দেখুৱাই লৈছো যে ক্রমাৎ স্বাস্থ্যৰ অবনতি ঘটিছে জুনমণি ৰাভাৰ মাতৃৰ আৰু ঘৰত এক প্ৰকাৰৰ হুকাকুল পৰিৱেশ মই এই মুহূৰ্তত টাইম এইটৰ জৰিয়তে মই দেখুৱাই লৈছোঁ যে হঠাৎ এক হুকাকুল পৰিৱেশ জুনমণি ৰাভাৰ ঘৰত আৰু হঠাৎ অসুস্থ হৈ পৰিছে জুনমণি ৰাভাৰ মাতৃ ঘৰখনত এতিয়া এক হুকাকুল পৰিৱেশ তাৰ কিছু আমি পোনপটীয়া সম্প্ৰচাৰত যাম আৰু ইয়াৰ পূৰ্বে ফুলপেটৰ জৰিয়তে মই দেখুৱাই লৈছোঁ আৰু মোৰ সতীৰ্থ সাংবাদিক ৰঞ্জন হাজৰিকা আছে ৰঞ্জন মই আপোনাৰ কাষলৈ গৈছোঁ যদি আপোনাক পাওঁ কাহিলিপাৰাত ৰঞ্জন আছে ৰঞ্জনৰ কাষলৈ মই পোনপটীয়াকৈ যাব বিচাৰিছোঁ যিহেতু ৰঞ্জন কাহিলিপাৰাত আছে আৰু ঘৰখনত এক হুকাকুল পরিবেশ কারণ এগারী ঘরের আসলতে সন্তান আর ঘরের একমাত্র উপার্জনকারী আছিল জুনমণি ৰাভা আর জুনমণি ৰাভার বিয়োগের খবরে সমগ্র পরিয়ালটোত এই মুহূর্তে মর্মাহত করে তুলিছে আর এই মুহূর্তে অসুস্থ হয়ে পড়ছে জুনমণি ৰাভার মাতৃ মই ফুলপেটের জড়িয়ে মই রঞ্জনের কাষলে যাম এই মুহূর্তে রঞ্জন আছে রঞ্জন কাহিলিপাড়ার এই মুহূর্তে ঘরখনের কি পরিবেশ আদ্যসাধ্য কেতিয়া আর ঘরখনের সবিশেষ জনাক আর আমি আপনার জানিব পৰা মতে জুনমণি ৰাভার মাতৃ এই মুহূর্তে হঠাৎ অসুস্থ হয়ে পড়ছে রঞ্জন হয় এই মুহূৰ্তত মই জুনমণি ৰাভাৰ বাসগৃহত উপস্থিত হৈছোঁ আৰু মই বাসগৃহত উপস্থিত হৈ এটা কথাই জানিব পাৰিছোঁ যে জুনমণি ৰাভাৰ মাতৃগৰাকীৰ শাৰীৰিক আৰু মানসিকভাৱে ভাগি পৰিছে তেওঁ আৰু অসুস্থ হৈ পৰিছে আমি যেতিয়া ৰাতিপুৱা আহিছিলোঁ তেতিয়াই তেওঁৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিছিলোঁ কিন্তু তেওঁ অসুস্থতাৰ বাবে আমাক কথা কোৱাৰ পৰা বিৰত আছে আৰু মই পোনে পোনে দেখাইছোঁ যে জুনমণি ৰাভাৰ ঘৰত কেনেকুৱা ধৰণৰ আদ্য সাধ্যৰ বাবে প্ৰস্তুতি চলাই আছে আৰু এই ঘৰটোৱে আচলতে জুনমণি ৰাভাৰ চাকৰি পোৱাৰ পিছত প্ৰথম চাকৰি পোৱা দৰমহাৰে এই ঘৰটো বনাইছিলে প্ৰথমতে তেওঁ এনেকুৱা ঘৰ নাছিলে জুনমণি ৰাভাৰ আৰু জুপুৰি ঘৰ এটাত আছিলে আৰু তাৰপিছতে এই ঘৰটো বনাইছিলে তেওঁ আৰু মই যদি কেমেৰা পাৰ্চন যিটো আছে যিটোৱে যদি অকণমান ঘৰৰ ভিতৰৰ পৰিৱেশ দেখুৱাব পাৰে তেওঁৰ ককায়েক আছে ককায়েকো পূৰ্বৰে পৰা অসুস্থ হৈ আছে আৰু তেওঁ আচলতে চিকিৎসাধীন হৈ আছিল আৰু জুনমণিৰ যি ঘটনা মৃত্যুৰ ঘটনাইহে যেন তেওঁক আৰু অসুস্থতাত পেলাইছে তেওঁক দেখুৱাইছোঁ আৰু মোৰ সৈতে তেওঁলোকৰ যি ককায়েক আছে ককায়েকে সৰুৰ পৰা দেখিছিলে এই কথা বা দেউতাক ঢুকোৱাৰ পিছতে এইজন ককায়েকে তেওঁক সৰুৰ পৰা দেখিছিলে কি ক'ব সেইগৰাকী ব্যক্তিৰ কাষলৈ মই যাম কিন্তু ইয়াৰ পূৰ্বে ৰঞ্জন যদি মই আপোনাৰ পৰা যদি আপুনি মোৰ কথা শুনিছে আমাক পৰিয়ালটোতো হোকাকুল কৰিছে আৰু ওচৰ চুবুৰীয়া সকলোৱে কমপ্লিট হোকাতুল আৰু এতিয়া আমি আজি ছ'চিয়েল মিডিয়াৰ থ্ৰুৰ পৰা গম পাইছোঁ সমগ্ৰ অসমৰ মানুহে যোনে পাইছে চবেই হোকাকুল আৰু সকলোৱে সমবেদনা জ্ঞাপন কৰিছে আৰু জুনমণি এনে এজনী ছোৱালী আছিলে তাই সৰুৰে পৰা খেল ধেমালিৰ পৰা আদি কৰি সকলোতে নাচে ভাগে সকলো ফালে তাই বহুত পাকৈত আছিলে আৰু তাই এজনী সৎসাহসী কোনোজনী তেওঁ হাৰ মনাৰ চৰিত্ৰ নাছিলে তেওঁ সদায় আগুৱাই যোৱাৰ চেষ্টা কৰিছিলে আৰু সেইটোৱেই হয়তো তেওঁৰ কাৰণে এই সৎসাহসটোৱে তেওঁৰ কাল হ'ল আজি আমিতো উপলব্ধি কৰিছোঁ সেই সৎসাহসটোৱে যেন তেওঁ কাল হ'ল আপুনিতো গম পাইছিলে যেতিয়া মাতৃয়ে ইমান কষ্ট কৰি গাহৰি পোহপাল দি কণী বিক্ৰী কৰি জুনমণি ৰাভাক পঢ়ুৱাই অসম আৰক্ষীক নিযুক্তি পোৱাত সহায় কৰিছিলে বহু কষ্ট কৰিছিলে কি ক'ব সেই সন্দৰ্ভত চাওক এই বস্তুৰ এই যিটো ঘৰ এই ঘৰখনৰ পৰিৱেশটো জুনমণি যেতিয়া পঢ়ি আছিল সম্পূৰ্ণ বেলেগ আছিল এইখিনি যিখিনি দেখা পাইছে মই আগতেও কৈছোঁ যে জুনমণিৰ যিটো চাকৰি কৰাৰ পাছতহে এই ঘৰৰ এটা পৰিৱৰ্তন হৈছে আৰু তেতিয়া মাকে সেইদিনাও কান্দি কান্দিও কৈ আছে আজিও মই আমিও নিজে দেখা পাইছোঁ গাহৰি বিকে মানে ঘৰত কণী নাখায় কণীকেইটা বিক্ৰী কৰি হ'লেও তেওঁ ৰঞ্জন আপুনি যদি মোক শুনিছে ৰঞ্জন মানে তেওঁ
কাইবা এডমিশন লব কাবু কাপুরে তো লবল কতে আমুক তো গাহরি বিকি মই কাপুক তো লই দিম এনা বিভিন্ন ধৰণ কাৰণ মই চিতা ঘন গহল খৰৰ লগত পৰপা জড়িত দেতিয়া মই তিতা ক বৰ আচ্ছা ময়ো কোনি কেতিবা কথা মই পইচা দিম দে লৈ যাওঁ মই তেনেকৈ কৰিও লৈ যাওঁ মানে মানে বহুত কষ্ট কৰিছে বহুত মানে এইখিনি ভাষা নাই বৌৱে যিখিনি মানে জন্মনি মোক শুনিছে মই এইখিনিত আপোনাক কিছু ৰখাই ল'ব বিচাৰিছোঁ ৰঞ্জন যদি আপুনি মোৰ মাত শুনিছে আপুনি জোনমনি ৰাভাৰ যিহেতু ভাতৃগৰাকী আছে আপুনি জোনমনি ৰাভাৰ ভাতৃগৰাকীৰ কাষলৈ যাওক আৰু ভাতৃগৰাকীক আপুনি আপোনাৰ যিটো এয়াৰফোন আপুনি ভাতৃগৰাকীক দিয়ক কাৰণ জোনমনি ৰাভা এনেকুৱা এগৰাকী ছোৱালী আছিলে যিগৰাকী ছোৱালী মানসিকভাৱে যথেষ্ট সবল আৰু মানসিকভাৱে যথেষ্ট এগৰাকী শক্তিশালী মহিলা এগৰাকী শক্তিশালী মেধাৱী ছাত্ৰী সেইগৰাকী ছাত্ৰীৰ কিদৰে আচলতে দুৰ্ঘটনাত পতিত হ'ল বা কিদৰে আচলতে সমগ্ৰ ঘটনাটো হ'ল কাৰণ চাকৰি কালৰ পূৰ্বৰে পৰাই জোনমনি ৰাভা আচলতে বিহু কৰ্মশালাত অংশগ্ৰহণ কৰে ইয়াৰ লগতে জোনমনি ৰাভাৰ বিহু কৰ্মশালাত অংশগ্ৰহণ কৰি যিকেইটা ধন সেইকেইটা ধন তেওঁ নিজৰ মাতৃৰ কাৰণে খৰচ কৰে চাকৰি কৰাৰ পূৰ্বে জোনমনি ৰাভা যি এটা উৰুষা পূজাৰ পৰা তেওঁ যি জয়যাত্ৰা সেই যাত্ৰা তেওঁ কৰিছিল সদায় মাতৃয়ে হওক বা পৰিয়ালৰ হওক পৰিয়ালৰ খবৰ খুব তেওঁ ভালকৈ লৈছিল যিকোনো সময়তে পৰিয়ালৰ সৈতে তেওঁ কটাবই তেওঁ চেষ্টা কৰিছিল সদায় চাকৰি কৰাৰ পূৰ্বে জোনমনি ৰাভা আচলতে নিজৰ যিখিনি দায়িত্ব সেইখিনি দায়িত্ব তেওঁ সম্পাদন কৰিছিল তাৰ পাছত যেতিয়া তেওঁ অসম আৰক্ষীত যোগদান কৰে অসম আৰক্ষীত যোগদান কৰাৰ পাছত তেওঁ যেতিয়া প্ৰথম মাজুলীলৈকে যায় সেই সময়তো তেওঁ পৰিয়ালৰ সদস্যসকলক তেওঁ লগত ৰাখিছিল গতিকে মানসিকভাৱে এগৰাকী শক্তিশালী মহিলা মানসিকভাৱে শক্তিশালী এগৰাকী যুৱতী কিদৰে এই এটা যিটো নেক্সাচ সেই নেক্সাচৰ মাজত তেওঁ পৰিব পাৰে যাৰ পৰিণতি আজি এয়া হ'ল নেকি ৰঞ্জন মই আপোনাৰ কাষলৈ গৈছোঁ যদি আপুনি জোনমনি ৰাভাৰ ভাতৃগৰাকী আপোনাৰ কাষত যিটো আছে গতিকে জোনমনি ৰাভাৰ ভাতৃৰ পৰা মই কিছু কথা এই মুহূৰ্তত যিহেতু অধিক প্ৰশ্ন কৰাটো মোৰ বাবে ঠিক নহ'ব কিন্তু ৰঞ্জন মই আপোনাক যদি পাওঁ স্ক্ৰীণত মই আপোনাৰ পৰা জোনমনি ৰাভাৰ ভাতৃগৰাকীৰ কাষলৈ মই যাব বিচাৰিছোঁ ৰঞ্জন চি আই ডি আহিছিল নেকি আপোনালোকৰ ঘৰত সেই কথাটো কৈছে যে তেওঁলোকে আমাৰ লগত এতিয়ালৈকে যোগাযোগ কৰা নাই একো যোগাযোগ কৰা নাই আৰু যদি চাই লওঁ আমি সেইকাৰণে কৈছোঁ যে আমাক এটা দিন আপোনালোকে আমাক সময় দিয়ক কাৰণ আপোনালোক সংবাদ মাধ্যমখিনি আছেই আজি জোনমনি যিখিনি যিমানখিনি ক্লু ওলাই পৰিছে এই সকলোখিনি আপোনালোকৰো আছে বহুত অৰিহণা আপোনালোকৰ যদি সংবাদ মাধ্যমে একে লেঠাৰে অবিৰাম গতিত যদি আজি সৌ সিদিনাৰ পৰা 16 তাৰিখৰ পৰা এই যদি নিউজবিলাক বজাই নাথাকিলহেঁতেন তেতিয়াহ'লে আজি হয়তো এইটো পৰ্যায় নাপালেন কাৰণ জোনমনিক এক্সিডেণ্ট হিচাপে ব্যৱহাৰ কৰোঁ মানে যিটো তেওঁলোকৰ প্ৰশাসনে যিটো কৰিছিলে যে জোনমনি এক্সিডেণ্ট এতিয়া আজি আমি দেখিছোঁ যে ড্ৰাইভাৰজন বোলে 3 দিনৰ মাজত আত্মসমৰ্পণ কৰিছে আহি কৈছে তাৰ গাড়ীখন কিন্তু তেওঁ ইমান 3 দিন ক'ত আছিল সেইটো এটা প্ৰশ্নবোধক তেওঁ ক'ত আছিল তেওঁ আহিয়ে আজি যে তেওঁ আহি আত্মসমৰ্পণ কৰি এইখিনি ক'ব আহিছে তেওঁ এইকেইদিন ক'ত আছিল সেইটো এটা তিয়াই দিয়ক এটা তদন্ত কৰক গতিকে এইখিনি খুজিম জোনমনি ৰাভাৰ ভাতৃগৰাকী যিহেতু আপোনাৰ কাষত আছে আপোনাৰ ওচৰত আছে মই জোনমনি ৰাভা ভাতৃগৰাকীৰ কাষত মই পোনে পোনে যাম আৰু এই মুহূৰ্তত যদি আপুনি আপোনাৰ যিটো এয়াৰফোনটো যদি আপুনি জোনমনি ৰাভাৰ ভাতৃগৰাকীক দিয়ে কাৰণ জোনমনি ৰাভাৰ ভাতৃগৰাকীয়ে প্ৰথমত এই অভিযোগ আনিছিলে আপোনাৰ এয়াৰফোনটো আপুনি জোনমনি ৰাভাৰ ভাতৃগৰাকীক দিয়ক আৰু জোনমনি ৰাভাৰ ভাতৃগৰাকীৰ পৰা আমি জানিম মুখ্যমন্ত্ৰীয়ে যোৱাকালি যিটো কথা কৈছে যে পৰিয়ালে বিচাৰিলে CBI তদন্তও দিয়া হ'ব গতিকে এইখিনি পৰিয়ালৰ লোকে কিদৰে লৈ মই জোনমনি ৰাভাৰ ভাতৃগৰাকীৰ কাষত মই পোনে পোনে যাব বিচাৰিছোঁ আৰু এই মুহূৰ্তত টাইমেটলৈ আপোনাক স্বাগতম জনাইছোঁ আৰু খুব এটা সুকাকুল পৰিৱেশ আপোনাক অধিক প্ৰশ্ন কৰাটো আমাৰ কাৰণে ঠিক নহ'ব যদিও আপোনাৰ পৰা আমি এটা কথা জানিম জোনমনি ৰাভা এগৰাকী মানসিকভাৱে শক্তিশালী ছোৱালী আৰু আপুনি নিজৰ ভগ্নীৰ কথা আপুনি খুব ভালদৰে জানিব গতিকে জোনমনি ৰাভাক যিটো এটা মানসিকভাৱে শক্তিশালী যুৱতী আছিলে ইয়াৰ লগতে এই যি ৰহস্যজনক মৃত্যু এই মৃত্যুৰ পাছতে মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যদি আপোনালোকৰ পৰিয়ালে বিচাৰে তেতিয়াহ'লে CBI তদন্ত দিব কিন্তু CID এই মুহূৰ্তত যি তদন্ত কৰি আছে এই তদন্তৰ প্ৰতি আপোনালোকে এই তদন্ত আপোনালোকে কিদৰে দেখিছে ৰঞ্জন শুনিছে আপুনি হয় মুখ্যমন্ত্ৰী ছাৰে যি কৈছে CIDলৈ তদন্ত কৰা CID তদন্ত কৰাৰ কথা কৈছে CID তদন্ত চলি আছে যদি CID তদন্ত আমাৰ দোষী যদি CID তদন্তৰ তাৰ দোষী সাব্যস্ত নহয় দোষী যদি জেৰাৰ পৰা আঁতৰতেই থাকে দোষীবোৰ যদি জেৰাৰ পৰা আঁতৰত এতিয়াও আছে জেৰা কৰাই নাই দোষীবোৰক তেন্তে আমি CBI ওচৰত আমি বৰ মন্ত্ৰী ডাঙৰীয়াক কওঁ যে CBI তদন্ত দিয়ক কাৰণ যিবোৰ দোষী যিখন গাড়ী যেনেকৈ এক্সিডেণ্টটো হৈছে গাড়ীখনত এতিয়াও শুনিছোঁ তো গাড়ীৰ চাবিটো লাগি আছে তাইৰ জোতা তাইৰ মোবাইল আৰু পাৰ্চ তাই নাই পোৱা
ফৰেন্সিকৰ কোনো হেনুকা টিম গৈ প্লাই গাড়ীখনৰ পৰা সেই বস্তুখিনি কোনো অনুধান কৰা নাই আৰু আমি এতিয়ালৈকে সম্পূৰ্ণ গম নাপাওঁ CID কিমান কেনেকে কি দিশৰ পৰা আগবঢ়াই আছে তদন্তটো কেনেকে আগবঢ়াই আছে আমি কোনো অৱগত নাই হোৱা আৰু কি আৰু মাজিজন মানুহে দেখিছে তেখেতে কেনেকে ক'ত আছিলে আৰু তেখেতে কেনেকে দেখিলে আৰু এম্বুলেন্সৰ মানুহজন আৰু তেনেকে আৰু মানুহজনীক যিটো অৱস্থাত পাইছে পষ্টমৰ্টম আমাক কোনো নজনোৱাকৈ পষ্টমৰ্টম কৰিছে আমাৰ মা তাত থকাৰ পিছত মায়ে অৱগত নহয় ৰাতিটোৰ ভিতৰত যে জোনমণিৰ এক্সিডেণ্ট হৈছে জোনমণি মৰিছে বুলি আমি ৰাতিপুৱা সংবাদ মাধ্যমৰ মানুহে গম পাইছে তাৰ পিছত আমাৰ ঘৰত তেনেকৈ আমি গম পাইছোঁ তো আমাৰ মানুহ নজনোৱাকৈ পষ্টমৰ্টম কৰিছে তেওঁলোকৰ প্ৰশাসনীয় মানুহে কেনেকৈ কৰিছে সেই সম্পূৰ্ণ দিশটো চালি জাৰি তদন্ত কৰক আৰু উচিত দোষী শাস্তি দিয়ক আৰু সেইখিনি আশাৰে যদি গাফিলতি হয় ছাৰে নিজে নিজাববীয়াকৈ আমাক যিটো কৈছে CBI তদন্ত দিয়াৰ কাৰণে সেই CBI তদন্ত হওক ভালকৈ হওক তদন্তৰ পৰা কোনো যেন হাৰি যাব নোৱাৰে উচিত শাস্তি দিয়ক আমাৰ দুখীয়া পৰিয়ালটোক আমাৰ সকলো তাই আছিলে তো সেইকাৰণে তাইৰ মৃত্যু যে অথলে নাযায় তাইক উচিত তাইক যিবোৰ মানুহে তাইক কেনেকৈ কৰিছে সিহঁতে উচিত শাস্তি পাওক আৰু এতিয়ালৈকে ঘৰত অহা নাই আপোনালোকৰ আমাৰ ঘৰলৈ CID অহা নাই কোনো তেনেকৈ আমাক জনোৱা নাই এতিয়ালৈকে আৰু ছাৰে কৈছে যে তদন্ত ঠিকেই সঠিক হিচাপে হ'ব আৰু আমি সংবাদ মাধ্যমৰ মাজতে শুনিছোঁ তদন্তৰ কথা কেনেকৈ আগবাঢ়ি আছে আমাক CID ফালৰ পৰা তদন্তৰ কোনো আগ সেনেকুৱা কোনো তদন্ত কেনেকৈ হৈছে ক'ৰ পৰা কি হৈছে আমি অৱগত নহয় কিন্তু আমাৰ ঘৰ গাড়ীখনৰ চাবিটো হয়নো এতিয়াও গাড়ীখনতে লাগি থকা বুলি শুনিছোঁ আৰু পষ্টমৰ্টম ৰিপৰ্টটো তেওঁলোকে নিজে থাকি কেনে আমাক নতুনকৈ পষ্টমৰ্টম কৰি কি ৰিপৰ্ট দিছে আমি তাকো নাজানো আমাক নগাঁও আৰক্ষীৰ ফালৰ পৰাও একো অৱগত নাই কৰোৱা নাছিলে খালি ডেড বডিটো তেওঁলোকে আমাক ইয়াতে আনি চমজিছে তাৰ পৰা আৰু আমাক তেওঁলোকে ৰাতিও জনোৱা নাছিলে আৰু ডেড বডিটো তেওঁলোকে নিজে ভূমিয়াকে পষ্টমৰ্টম কৰিছে পৰিয়াল মানুহ নাছিলে অৱগতই নহয় পষ্টমৰ্টম কৰোঁতে আমাৰ মানুহ যে আমাৰ মানুহ এক্সিডেণ্ট হয় মানুহজন ঢুকাইছে আৰু তেওঁলোকে আমাক নজনোৱাকৈ পষ্টমৰ্টম কৰিছে এইবোৰ তদন্ত সম্পূৰ্ণ হিচাপে হ'ব লাগে আৰু মোবাইলটো যে নাইকিয়া হৈছে তাইৰ বলেটটো নাইকিয়া হৈছে আৰু এইটো আৰু তাইৰ এক্সিডেণ্ট হোৱাৰ কথাখিনি প্ৰশাসনে মৰাৰ পিছত জনাৰ পিছতো মাকক নজনাই আমাৰ ঘৰ আমাৰ মা য'ত আছিলে কোৱাৰ্টাৰত ৰেড কৰিছে প্ৰাইচ 4,500,000 টকা তাই আৰু মাৰ ট্ৰিটমেণ্টৰ কাৰণে মাও লৈ গৈছিলে মাৰ ওচৰত আছিলে আৰু তাই মোৰ বেমাৰৰ কাৰণেও হয়তো জমাইছিলে আৰু তাই কেছ এটা চলিয়ে উঠিলে সেইটো কাৰণে দৰকাৰ হয়তো জমাইছিলে সেই টকাখিনি SP বাইদেউ আৰু DSP তাৰ সেনেকৈ কোনো ৰাতিৰ ভিতৰতে ৰেড কৰি টকা পইচাখিনি মাৰ হাতৰ পৰা লৈ দিয়ে কিন্তু আমাৰ এক্সিডেণ্টত জোনমণি ঢুকাইছে সেই কথাষাৰ আমাক নাই কোৱা কিন্তু আমাক ৰেড কৰি পেলাই সেই ধনখিনি তেওঁলোকে লৈ যায় আৰু তেওঁলোকে নাই কৰা বুলি তেওঁলোকে জনাইছে আৰু তাতে কেমেৰা লগোৱা আছিল CC কেমেৰা লগোৱা আছে আৰু CC কেমেৰা চালে হয়তো গোটেইখিনি তথ্য ওলাই পৰিব সেইকাৰণে তদন্তটো উচিত হোৱাটো বিচাৰোঁ আৰু CIDৰ সেইখিনি বস্তু CIDৰ সঠিক তদন্ত কৰক আৰু আমাক যি আমি খুবেই দুখীয়া পৰিয়াল আমাৰ খুবেই মাৰ গা ভাল নাথাকে বেমাৰী মানুহ মই ডেইলি ইনচুলিন লওঁ তো ধনখিনি আমাক সকাম আৰু পিছৰ পৰ্যায়ে চলিব তাইৰ কাম কিছুমান কৰাৰ বাবে ধনখিনি প্ৰয়োজন হয় যেন আমি CM ছাৰক সেইটোৱেই অনুৰোধ জনাওঁ যেন ধনখিনি আমাক ঘূৰাই দিয়াৰ ব্যৱস্থা তেওঁ কৰি দিয়ে আৰু উচিত সঠিক তদন্তখিনি কৰে যেন CIDয়ে হওক বা আমি CBI সেনেকুৱা কথাটোও নহয় কিন্তু সম্পূৰ্ণ তদন্ত হ'ব লাগিব আৰু আমি এতিয়ালৈকে সেনেকৈ আগবঢ়া মানে বস্তুবোৰতো তেনেকৈয়ে আছে আৰু ফৰেনচিক আৰু
মোবাইলৰ গোটেইখিনি বস্তু নিশ্চয় পাব, কল ৰেকৰ্ডত গোটেইখিনি বস্তু ওলাব। তাইক ফোনে ফোন কৰিছিলে, সেইদিনা কাৰ লগত কথা পাতিছিলে, মোবাইলটো নাপালোঁ, ফোন ৰেকৰ্ডত সেই কথাখিনি ওলাব আৰু সেই হিচাপে তদন্তটো হওক। আৰু আমি যদি তেনেকৈ আমি যদি আজিৰ ভিতৰত আমাক সেনেকুৱা কোনো অৱগত নকৰে চি আই ডি ফালৰ পৰা তদন্তটোৰ বিষয়ে, তেতিয়া ছাৰক অনুৰোধ কৰিছোঁ যে চি বি আইলৈ তদন্তটো প্ৰেৰণ কৰে। মই টাইমেটৰ ষ্টুডিঅ'ৰ পৰা আপোনাক মই এটা পোনপটীয়াকৈ প্ৰশ্ন কৰিব খুজিছোঁ, যদিহে আপুনি মোৰ প্ৰশ্ন শুনি, মই ৰঞ্জন মই আপোনাৰ কাষলৈ যাব বিচাৰিছোঁ, যদি জুনমণি ৰাভাৰ ভাতৃগৰাকী যদি শুনিছে মোৰ কথা, গতিকে মই তেওঁৰ কাষলৈ মই পুনৰ যাব বিচাৰিছোঁ। ৰঞ্জন আপোনাৰ সৈতে যদি যোগাযোগ সম্ভৱ হৈছে, মুখ খুলিছে আৰু তেওঁৰ পৰা জানিব পাৰিছোঁ যে তেওঁৰ আচলতে কি কি ঘটনা হৈছিলে, প্ৰথমৰ পৰাই কি কি ঘটনা ঘটিছিলে বা টকাটো কাৰ আছিলে, টকাসমূহ যি লৈ গৈছিলে কাৰ পৰা লৈ গৈছিলে আৰু যিখিনি টকা লৈ গৈছিলে সেই টকাখিনি তেওঁলোকক আদ্য শ্ৰাদ্ধ বা কাম কৰাৰ বাবেই আচলতে বিচাৰিছিল। আৰু মই অকণমান ঘৰৰ ভিতৰৰ পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম, অকণমান ঘৰৰ জোনমণি ঘৰটো কেনেকুৱা আছিলে আচলতে ঘৰৰ ভিতৰৰ পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। মই পোনে পোনে জোনমণিৰ বাসগৃহলৈ সোমাই আহিছোঁ আৰু ইয়াত মাক আছে, মাকৰ পৰা মাক আচলতে অসুস্থ হৈ আছে, শাৰীৰিকভাৱে অসুস্থ হৈ আছে আৰু তেওঁ যেন জোনমণি ৰাভাৰ